নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক জনাবলৈ বিচাৰিছোঁ মাজুলীৰ ঐতিহাসিক শ্ৰীশ্ৰী আউনীআটী সত্ৰত অনুষ্ঠিত হোৱা বোকা খেলৰ বিষয়ে। বহাগ বিহুত আউনীআটী সত্ৰৰ বৈষ্ণৱসকলে কিয় ইজনে সিজনক বোকা সানে, বোকাত কি কি এনে গুণ থাকে যাৰ বাবে সত্ৰৰ সমূহ বৈষ্ণৱে এই খেলত ভাগ লয়, প্ৰকৃততে সত্ৰৰ বোকা বিহু মানেনো কি, এই সকলো কথা আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ এই ভিডিঅ'টিৰ জৰিয়তে। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে দ্য পজিটিভ ৱৰ্ল্ড। আহোম স্বৰ্গদেউ জয়ধ্বজ সিংহই 1653 চনত আউনীআটী সত্ৰ প্ৰতিষ্ঠা কৰোৱাইছিল। আহোম ৰজাৰ দৃষ্টিত অসমৰ সকলো সত্ৰৰ মাজত আউনীআটী সত্ৰ আছিল অতিকে উচ্চ স্থান। ৰজাই মুঠ 81,650 বিঘা মাটি দেৱত্ব আৰু ব্ৰহ্মত্ব নামেৰে দুটা ভাগত ভাগ কৰি সত্ৰখনক চোৱা চিতা কৰিবলৈ প্ৰদান কৰিছিল। আউনী পাণৰ এটি আটি কাটি স্থাপন কৰাৰ বাবে সত্ৰখনৰ নাম আউনীআটী সত্ৰ হয়। সত্ৰখনিত উদযাপিত অন্যান্য উৎসৱ পাৰ্বণৰ মাজত বহাগ বিহুৰ দিনা সত্ৰৰ বৈষ্ণৱসকলে উদযাপন কৰা বোকা খেল অন্যতম। ধৰিত্ৰীৰ উৰ্বৰা শক্তি বৃদ্ধি তথা কৃষকৰ হৃদয়ত অদম্য উচ্ছ্বাস আৰু নতুন মনোবলৰ প্ৰতিচ্ছবি প্ৰতিফলিত হোৱাৰ কামনাৰে প্ৰতিজন অসমীয়াই উদযাপন কৰে প্ৰাণৰ উৎসৱ বহাগ বিহু। বহাগ বিহু উৎসৱৰ লগত সংগতি ৰাখি মাজুলীৰ ঐতিহাসিক আউনীআটী সত্ৰত উদযাপন কৰা হয় বোকা খেল। মানুহ বিহুৰ দিনা পুৱাই বৈষ্ণৱসকলে বোকা খেলত ভাগ লয়। সত্ৰৰ সত্ৰাধিকাৰে বৈষ্ণৱসকলক বোকাৰ তিলক সানি বোকা খেলৰ শুভাৰম্ভ কৰে। ভূমিক শান্তি আৰু পবিত্ৰতাৰ প্ৰতীক বুলি গণ্য কৰি সত্ৰৰ প্ৰতিজন বৈষ্ণৱে ইজনে সিজনৰ গাত বোকা লেপন কৰে। লোকৰীতি আৰু পৰম্পৰাৰ মাজেৰে মাজুলীত উদযাপিত বোকা খেল বসন্ত উৎসৱৰ এক বিশেষ মাত্ৰা বহন কৰি আহিছে। মানুহ বিহুৰ পবিত্ৰ দিনটোত ভূমিক গাত লেপন কৰিলে সকলো ধৰণৰ চৰ্মৰোগ বছৰটোৰ বাবে আঁতৰি যায় বুলি বিশ্বাস কৰা হয়। বোকা খেলৰ অন্তত বৈষ্ণৱসকলে গাত হালধি সানি সত্ৰৰ চৌহদৰ বিলত সমূহীয়াভাৱে গা ধুই জ্যেষ্ঠজনৰ ওচৰত সেৱা লৈ বছৰৰ বিহুটি পালন কৰে।